নমস্কার বন্ধুসকল, গুড মৰ্ণিং। কি খবৰ আপোনালোকৰ? নিশ্চয় ভালেই চাগে, আমাৰো ভালেই। মা বেটি মিক্স ব্লগছলৈ আপোনালোকক পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আৰু আজি হ'ল 1 জানুৱাৰী। তো ভিডিঅ'টো আৰম্ভ কৰিছোঁ, ইয়াত দেখিছেনে একদম পথাৰৰ মাজৰ পৰা। এয়া আপোনালোক সকলোকে ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ। আৰু এইফালে এয়া পোৱালিকেইটা দেখিছেনে, আজি মানে 1 জানুৱাৰী যে, তো পথাৰতে আমি ইহঁতৰ মাকহঁত আৰু মই এনেকৈয়ে মিলি পেলাই নি পথাৰতে আজি এটা খানা খাব খুজিছোঁ। তো খানা বনাম আৰু এতিয়া, আৰু কি কি কৰোঁ কি নকৰোঁ আপোনালোকক দেখাই থাকিম। তো আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে। এয়া পোৱালিকেইটা কোৱা, হেপী নিউ ইয়েৰ। তো ভিডিঅ'টো শেষলৈকে চাই থাকিব দেই। মই পানী আনিবলৈ গৈ আছোঁ, সেইফালে নবৌৱে পাৰ কৰি দিছে। নবৌৱে তাৰ পৰা পানীটো আনিছোঁ মানে, সেইকাৰণে নবৌ ৰখি আছে সেইফালে পানী লৈ। এতিয়া আৰু মই সোমাই ল'ম। এয়া পানী লৈ আহি আছোঁ দেই। এইফালে এতিয়া চাহ খাম, চাহৰ লগত পিঁয়াজ আৰু এয়া জলকীয়া, মানে চানাৰ লগত দিবলৈ হয়নে? এয়া দেই, এইফালে বোলে লাজহে কৰিছে। লাজ কৰিছে নি? একজনে খাবলৈ আহিলে আকৌ কিহৰ লাজ লাগে? আকৌ ভিডিঅ' বনাবলৈ লাজ লাগে বোলে। আমি আৰু মানে 5 গৰাকী মিলি পেলাই নি এনেকে বনভোজটো খাই দিছো আজি আৰু 1 জানুৱাৰী ন, নতুন বছৰক আদৰিছো আৰু। হ'বলে হোৱা, নবৌ চাহ লৈ আহি আছে, ঘৰতে চাহটো বনাই লৈ আহি আছে। পুৰা আহিছে একদম কাও কাকে আহিছে, একদম ফায়াৰ ব্ৰিগেডৰ হাতী আহিছে। এইফালে এগৰাকী লাগি আছে, মাছ ফ্ৰাই কৰিছে, ধোঁৱাই ঠেক খাইছে নি? হা, ধোঁৱাই খাইছে অ' খেলি আছে। এইফালে কি বনাইছা? মাছৰ জোল, ফুলকবিৰ লগত। এইফালে আজিৰ কাৰণে কাৰিকৰ দেই আমাৰ, কাৰিকৰ লাগিলে কিন্তু বুকিং কৰিব পাৰিব। এয়া নকৈছা, এতিয়া মাছৰ জোল বনিব বোলে। ফাৰ্ষ্ট মাছটো ফ্ৰাই কৰি ল'লে, এয়া বনাই আছে মাছৰ জোল। এইফালে এয়া নবৌৱে চাহলৈ আহি গ'ল ন, জানুৱাৰী আজি। এয়া নবৌৱে ঘৰ অ ক'ত বাকী দিম তাত আনক। এয়া নবৌৱে ঘৰৰ পৰা পেৰা লৈ আনিছে দেই, ঘৰতে বনোৱা। জাৰ্চি আছে, পোৱালি জগিলে জগাত, তো পেৰা বনাই এয়া লৈ আনিছে। এয়া ডিম বইল, আৰু এইফালে ধনিয়া। আজিহে প্ৰথম ব্লগত ওলাম, ওলাব দেই, নায়ে ওলোৱা, কিন্তু আজি দেখাই দিছোঁ। এয়া বহি খাইছে, বহি আছে যেনিবা, তাইক ইনভাইট কৰিছোঁ, এয়া আহিছে আৰু, আহি পেলাই নি মানে আৰু এতিয়া আগতীয়াকৈ ডিমটো খাই লৈছে। এইফালে এয়া পোৱালিকেইটাই পুৰা একদম বক্সত মানে গান বজাই আছে। এয়া এইফালে কোৱা আকৌ তুমি আকৌ, ইয়াত হেপী নিউ ইয়েৰ। অঁ তুমি গুৱাহাটী কিয় কোৱা হেপী নিউ ইয়েৰ? অঁ ৰাণী হেপী নিউ ইয়েৰ, আমাৰ দেহা হেপী নিউ ইয়েৰ। এইফালে চাওঁ মইনা, কোৱা আকৌ, ৱ বক্সটোহে গম মাৰি লৈছা, কোৱা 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 আকৌ হেপী নিউ ইয়েৰ। হি হি লুকাইছে দেই এইফালে, ই আদা নহৰু এয়া গিলাচত খুন্দিম দেই। এতিয়া পথাৰততো মিক্সি নাই ন, তো ইয়াতে খুন্দিব লাগিব। ভগৱানে খাব নাই, জ্বলা দি আছে ন, পাৰিব খাব। গাইছ এতিয়া আমি ইয়াত এইখিনিত বহি আছোঁ, পাল পাৰিব নাই আৰু দিমে বহি আছে। কি হ'ল
আজি কিছুক মনটো বেয়া কিছু আজি মনটো বেয়া আৰু এপিনে খানা বনাই আছে আৰু দুজনে বহি ৱেইট কৰি আছে চাইখা দিম যেনিবা আমি এয়া মাছৰ তৰকাৰী বনি আছে বহুত ধুনীয়া গোন্ধ ওলাইছে আৰু এয়া লোক বাবয়ে জুই ধৰিছে ইয়াত কি বানিব মাংস বানিব তাত ইয়াত মাংস বানিব আৰু এয়া চবে এইবোৰ কাম কৰি আছে যিটি এফালে খুৰীয়ে আপুনি বহি আছে কাপোৰ বাইদেউ এইপিনে চব্জি কাটি আছে কি কাটি আছে পিঁয়াজৰ পাত পিঁয়াজৰ পাত কাটি আছে অ এইবোৰ চবে গান শুনি আছে মানে আমাৰ পুখুৰীটোৰ মানে কাষতে খাইছোঁ একেবাৰে ঘৰৰ কাষতে খাইছোঁ আৰু এইফালে দেখিছেনে এয়া আমাৰ পুখুৰীটোৱেতো পুখুৰীটোৰ একদম কাষতে খাইছোঁ এয়া খৰি আছিলে আমি নিজে নিজে খৰি ভাঙি একেবাৰে খানা খাই আহিম ন খানা খাই আহিম আৰু ইয়াৰ খৰি ফালি দেখিছেনে খৰি আনিবলৈ আহিছোঁ আৰু খৰি মানে এয়া এই গছ এজোপা কাটিছিলোঁ তাৰে ডাল এয়া পূৰা শুকাই আছে মানে এতিয়া এ লাগি গৈছে দেই পাৰিবিনে জোৰ আছে নে নাই এইফালে এয়া ইয়াত মাংস বনিব দেই দৈ বনাব এতিয়া মানে খানাটো বনি আছেতো এনেই ৰখি থকা হৈছে চবেই একদম একপি একপি ফটো মাৰিছে একদম নতুন বছৰ বুলি হোৱা দেখিছানে পূৰা ফটো মাৰিছে একেবাৰে সেইগৰাকীলৈ দেখিছানে ফটো মাৰিছে হয় ল'ৰা ছোৱালীকেইটাই আকৌ এতিয়া চকলেট খাইছে এইফালে মাংস বনি আছে মাছৰ জোল পিঁয়াজ পাত দি দিছে এতিয়া মাংসত এতিয়া নিমখ দিব নেকি নিমখ দিছে আজি মানে একদম দুয়োগৰাকী জা জোৱালী একে পিন্ধি পিন্ধি আহিছে দেখিছেনে এইফালে সেইফালে মাছ বনাই আছিলে সেয়া নবয়ে এইফালে এয়া নবয়ে মাংস বনাই আছে দুয়োগৰাকী একদম পূৰা য়েল্ল' য়েল্ল' ৰেড ৰেড ব্লাউজ মিলাই লৈছে একেবাৰে আৰু দেই হয় নাই নব মিলাই লৈছে কথা পাতি লৈছিলে যদিও নাজানো দেই মনে মনে কথা পাতি লৈছিলে যদিও নাজানো অঁ এতিয়া কথা পাতি লৈছে যেনহে লাগিছে আৰু আজি বুলিব এক জানুৱাৰী বুলিব পৰা মিলাই মিলাই ল'ম এফালে খানাও বনি আছে আৰু আমি আহি এই পালখনতে এইখিনিতে বহি লৈছোহি দেই আমি গোটেইজনী তাৰমানে কি আৰু ভাজি আগত বনাই লোৱা হ'ল এতিয়া ভাতটো পাতি আছে ভাতটো বনি আছে সেয়া বনি আছে আৰু সেইকাৰণে এইখিনিতে বহি আছো আৰু ন ভাতটো বনি আছে আমি বহি আছো ন অকণমান আৰু আধা ঘণ্টা পিছত খাম আৰু আধা ঘণ্টা পিছত খাব হ'ব এনেকৈ পথাৰত ভাল লাগে নহয় বনভোজ আকৌ খাম আকৌ খাব লাগিব মেজিভোজ ইয়াতে খাম মেজিভোজটো ইয়াতে খোৱা হ'ব হয়নে এনেকৈ মানে ভালো লাগে পথাৰত এনেকৈ বহুত দিনৰ পিছত এনেকৈ খায় আগতে আমি সৰুতেতো খায়ে থাকোঁ এনেকৈ সৰুতে ঘৰত একেবাৰে এনেকৈ খাই থকাই হয় আৰু কেইবাজনীও ছোৱালী মিলি আৰু আগতে কি আছিলে কওঁ নি মই সৰুতে সৰুতে খাওঁতে বনভোজত কি থাকে মই কওঁ লাই শাকৰ ভাজি থাকিবই আৰু বন্ধাকবি ভাজি থাকিবই আৰু মাছ বা মাংস কিবা এটা আনি দিয়ে আৰু সৰু হৈ থাকোঁতে আমাৰ ছোৱালীহঁতৰ সমান হৈ থাকোঁতে আমাৰ লাই শাকৰ ভাজি আৰু বন্ধাকবি ভাজি থাকিবই আৰু মানে সেয়া বনভোজ আৰু এতিয়াহে মাছ মাংস একদম মানে গোটেইবোৰ লাগিব একেলগে ন হয় নে নহয় কওঁ লাগিবই সৰুতে
ফলে ইয়া পোয়ালি গিতা খাই আছে রে ইয়া কেনবা আছে বনা খাওলে দুনিয়া আছে দুনিয়া মনু কোন ভাল আছে কেনবা মজা আছে কিস্তি হাতিকলি মজা না ও ভাল আছে কোয়া এ ফলে ইয়া পোয়ালি গিতা কাগতিকে দিলো আছে দে খাবলে এতিয়া আমি ইয়া লড়া ছোৱালীৰ পিছত এতিয়া আমি ইয়া খাব খুজিছোঁ ইয়া দেই খানা খোৱা সব এইবোৰ থৈ লৈছোঁ আৰু যাক যাক দৰকাৰ হয় নিজে নিজে লৈ খাব হৈ পেলাই ইয়াত দেখিছে নহয় একদম ৱাইফৰ ওচৰত আহি বহি ল'লেহি লগতে খাব খাই আছে মোক ডাকি ডাকি তাকো চৰিয়াত লৈছে দেখিছে নহয় এয়া এইফালে হ'ল আমাৰ চুম একদম ফেচিলিটি বেলেগ এক্সট্ৰা ফেচিলিটি ন' খাই লওঁ দেই আমি